এখন বিশেষ চিঠি। ৰাজপথৰ এখন চিঠিক লৈ এতিয়া ৰাজ্যত অব্যাহত আছে চাঞ্চল্য। গুৱাহাটী কেন্দ্ৰীয় কাৰাগাৰ কয়দীয়ে গাড়ীৰ পৰা সাংবাদিকলৈ দলিয়াই থৈ গৈছে চিঠিখন। আমাক বচাওক, আমি মানুহ। কাৰাগাৰত 95% কয়দীৰ হৈছে কৰোণা। কিন্তু কাৰাগাৰ কৰ্তৃপক্ষই গুৰুত্ব দিয়া নাই। কৰোণা পজিটিভ আৰু নিগেটিভ সকলোকে একেলগে ৰাখিছে কাৰাগাৰত। এইবুলি লিখা উল্লেখ আছে চিঠিখনত। অৱশ্যে এই চিঠিখনৰ সত্যতাক লৈ উত্থাপন হৈছে প্ৰশ্নৰ। প্ৰকৃততে চিঠিখনৰ কথাখিনি কিমান সত্য আৰু সঁচাই গুৱাহাটীৰ কেন্দ্ৰীয় কাৰাগাৰত কৰোণা সংক্ৰমণ ভয়াৱহভাৱে বৃদ্ধি পাইছে নেকি তাক লৈ এতিয়া বিভিন্ন প্ৰশ্নৰ সৃষ্টি হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।